যিখিনি ফুড প্ৰডাক্টত কাম কৰিছো তাত এটা স্পেচিয়েল কিৱৰ্ড আছে, ফাংচনেল ফুড বুলি কওঁ আমি। আমাৰ ইণ্ডিজিনিয়াছ বা নেটিভ যিখিনি ফুড আছে আমি গোটেইখিনিৰ ওপৰত কাম কৰা নাই, যিখিনি ফাংচনেল ফুড যাৰ আমাৰ বডিত এটা এডেড ইউনো ফাংচনেলিটিত সহায় কৰে সেই সেনেকুৱা ফুডখিনিকে আমি ৰিভাইভ কৰি আছো। চ' প্ৰথমতে আমি আৰম্ভ কৰিলোঁ ব্লেক গাৰ্লিক, কম্বুচা, তাৰপাছত আমাৰ আৰু কিছুমান প্ৰডাক্ট পাইপলাইন হৈ আছে যিহেতু আমি এতিয়ালৈকে কমাৰ্চিয়েলাইজ কৰা নাই কাৰণ আমখিনি ল'ব নোৱাৰোঁ। আৰু পেৰেলেলি আৰু এটা আমি টপিক দিছোঁ যিটো প্ৰডাক্ট লৈছোঁ যিটো অল্ডো এইটো আমাৰ ইণ্ডিজিনিয়াছ নহয়, আমাৰ নেটিভ নহয়, বাট এইটো কোনোবা দেশৰ মানে পৃথিৱীৰ কোনোবা এটা জেগাৰ ইণ্ডিজিনিয়াছ হয়। আমি যিটো ষ্টেভিয়া বুলি কওঁ, ষ্টেভিয়া ৰিপিয়লিয়ানা, সেইটো পৃথিৱীৰ এনেকুৱা এটা বস্তু, নেচাৰেল বস্তু য'ত মানে কেলৰি নাই, গ্লুক'জ নাই, কিন্তু সোৱাদটো মিঠা। আমাৰ নিজৰ ইণ্ডিজিনিয়াছ নহ'লেও সেই প্ৰডাক্টটো আমি ইয়াত ইন্ট্ৰডিউচ কৰিছোঁ যাতে মানুহসকলৰ ৱেলনেছ গ'লটো ৰিচ কৰাত অলপ সহায় হয়। থলুৱা খাদ্য আৰু স্থানীয় খাদ্য মানে আমি যদি ইংৰাজীত কওঁ ইণ্ডিজিনিয়াছ আৰু নেটিভ দুটা বেলেগ বেলেগ শব্দ একচুৱেলি হৈছে কি, ইণ্ডিজিনিয়াছ মই এতিয়া অলপ আগতে ক'লো যে ইণ্ডিজিনিয়াছ হ'ব পাৰে মানে পৃথিৱীৰ যিকোনো এখন জেগাৰ ইণ্ডিজিনিয়াছ হ'ব পাৰে। মানে কি হয়, ইণ্ডিজিনিয়াছ বস্তুটো হৈছে এটা জিঅ'গ্ৰাফিক, এটা চাৰ্টেন জিঅ'গ্ৰাফিক যিটো মানে চ'ৰ্চ হয়। এতিয়া আমি ষ্টেভিয়াৰ কথা ক'লো, ষ্টেভিয়া পাৰাগুৱেৰ চ'ৰ্চ হয়, তাৰ এটা ইণ্ডিজিনিয়াছ বস্তু। আৰু সেইটো যেতিয়া এটা চাৰ্টেন কালচাৰৰ মানুহে এডাপ্ট কৰি লয়, এটা এৰিয়াৰ মানুহে এডাপ্ট কৰি লয় আৰু কেইবা বছৰ বহু দশক ধৰি যদি সেইটো এটা নিজৰ খাদ্য সামগ্ৰীৰ মাজত অন্তৰ্ভুক্ত কৰি লয় আৰু কালচাৰেলি এটা মানে ৰূপ লয়, চ' সেইটোক আমি নেটিভ বুলি কওঁ। থলুৱা খাদ্য বুলি ক'লে সাধাৰণতে আমাৰ এতিয়া গোটেই পৃথিৱীলৈ নগৈ আমি নৰ্থ ইষ্টৰ কিছুমান আভাস দিব বিচাৰোঁ। এতিয়া আমাৰ থলুৱা খাদ্য হৈছে আমি কিছুমান পেটাৰ্ণত ডিভাইড কৰিব পাৰোঁ। আমাৰ বেম্বো বেছড কিছুমান আমাৰ স্থানীয় খাদ্য আছে, বেম্বো বেছড হওক, তাৰপাছত আমাৰ কিছুমান কি হয় চয়াবিন বেছড কিছুমান আমাৰ স্থানীয় খাদ্য আছে, কিছুমান আমাৰ আলু জাতীয় কিছুমান ফ্ৰুটৰ পৰা বনোৱা কিছুমান আমি ফল মূলৰ বাকলিৰ পৰা বনোৱা, ফল মূলৰ বাকলিৰ পৰা বনোৱা ধৰি লোৱা এইটো তোমাৰ খাৰটো কথা কৈছো, এনেকে ধৰণে মাছৰ পৰা বনোৱা কিছুমান স্থানীয় খাদ্য। চ' সেইবিলাক একচুৱেলি কি হয়, থলুৱা খাদ্য বুলি ক'লে আমাৰ নৰ্থ ইষ্টৰ চ'ৰ্চ হ'ব লাগিব, বাহিৰৰ পৰা চ'ৰ্চ কৰা হ'ব নালাগিব, নিজৰ গছ, নিজৰ জীৱ জন্তু, তাৰ পৰাই আমি আহৰণ কৰা উপাদানৰে বনোৱা যিখিনি খাদ্য সামগ্ৰী হয় আৰু যিখিনি কালচাৰেলি আমাৰ মাজত সোমাই পৰিছে বহুত যুগ ধৰি আমি মানে খাই আহিছোঁ, সেইখিনিকে আমি থলুৱা খাদ্যত মানে অন্তৰ্ভুক্ত কৰি ল'ব পাৰোঁ। সুস্বাস্থ্য একচুৱেলি কি হয়, তাতো দুটা কিৱৰ্ড আছে, মানে আমি যদি খুব ডিপলি চাওঁ এটাক আমি কওঁ গুড হেলথ আৰু এটাক কওঁ ৱেলনেছ। চ' গুড হেলথটোকহে আমি সুস্বাস্থ্য বুলি কওঁ আৰু ৱেলনেছটো হৈছে সুস্থতা। ন আমি মানে আমাৰ এটা এছপাইৰেশ্যন, আমি মানে ভাল হৈ থকা, এতিয়াতকৈ এটা ভাল পজিশ্যনত থকাৰ যিটো আমাৰ এটা ইচ্ছা, সেইটোক আমি এটা ৱেলনেছ গ'ল বুলি কওঁ। কিন্তু এটা সুস্বাস্থ্য হ'লেও এজন মানুহ সুস্থ নহয়, সুস্থতা নাপায়, সুস্থতা নাপায়, তাতে কি হৈছে আমাৰ মেণ্টেল যিটো ষ্টেট অফ মাইণ্ড সেইটো অন্তৰ্ভুক্ত হৈ থাকে। আমি সুস্থতাটোক খুব বেছি গুৰুত্ব দিবলগীয়া হৈছে লাহে লাহে, কাৰণ আমি যদি ইণ্টাৰনেশ্যনেল বা নেশ্যনেল আমি হেপিনেছ ইণ্ডেক্সটো চাওঁ, আমাৰ লাহে লাহে হেপিনেছ ইণ্ডেক্সটো কমি আহিছে। আমি যিমানেই পালেও আমি মানে ছেটিছফাই নোহোৱা হৈছোঁ, মানুহক ছেটিছফাই কৰা খুব দিগদাৰ হৈছে। আৰু যেতিয়া আমি ছেটিছফেকশ্যন লেভেলটো আমাৰ কমি আহে, হেপিনেছ ইণ্ডেক্সটো কমি আহে, তেতিয়াহ'লে লাহে লাহে কি হয়, সমাজত অশান্তি আৰম্ভ হয়। আমাৰ বডিত বিশেষকৈ আমাৰ ডাইজেষ্টিভ ছিষ্টেমত আপোনাৰ ট্ৰিলিয়নছ অফ বেক্টেৰিয়াছ আছে, সেই বেক্টেৰিয়াছবিলাকৰ কাম হৈছে আমাক সুস্থ কৰি ৰখা আৰু আমি যিখিনি খাদ্য খাওঁ সেই খাদ্যখিনি হজম কৰা। মানে গাট মাইক্ৰ'বাইল যিটো আমাৰ ডাইজেষ্টিভ ছিষ্টেম, তাৰ বেক্টেৰিয়াখিনি এটা বেলেঞ্চ খুব দৰকাৰ। এতিয়া হৈছে কি, সেই বেলেঞ্চটো আমাৰ লাহে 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 মানুহবিলাকৰ নাইকিয়া হৈ গৈছে। নাইকিয়া হৈ যোৱাৰ চিম্পটমবিলাক হৈছে আমাৰ লিকি গাট বুলি কয়, আমি সাধাৰণতে খুব বেছি পেটৰ ৰোগত ভুগো, ডায়েৰিয়া হয়, আমাৰ IBS হয়, ইৰিটেবল বাউল চিনড্ৰম, তাৰপাছত কিছুমান এনেকুৱা ধৰণৰ মানে লাইফষ্টাইল ডিজিজ হৈছে, ডায়েবেটিছ, তাৰপাছত অবেচিটি, আৰু গৈ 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 এইখিনি কেঞ্চাৰৰ ৰূপ পায়গৈ। এই মানে যিহেতু গাট মাইক্ৰ'বায়মখিনি নিজৰ কাম ভালকৈ ফাংচন কৰিব নোৱাৰে, মাইক্ৰ'বায়মখিনিৰ যিটো ডাইভাৰ্চিটি
সেই ডাইভাৰ্চিটিটো ধ্বংস কেনেকে হৈছে? প্ৰথম কাৰণটো হৈছে যিখিনি আমি লাইফ ষ্টাইল কিছুমান এডাপ্ট কৰিছো, হ'ল আমাৰ এনভাইৰনমেণ্টটো কিমান হেল্ডি কিমান হাইজিন, কাৰণে প্ৰায় 35 years 35 বছৰমান পাছৰ পৰা চি চেকচন হোৱা ল'ৰা ছোৱালীবিলাকৰ মানুহবিলাকৰ লাইফ ষ্টাইল ডিজিজ বিলাক আৰম্ভ হৈছে। ছেকেণ্ড প্ৰব্লেমটো আমি ক্ৰিয়েট কৰোঁ আমাৰ খাদ্যভ্যাসবিলাক, যিটো আমি এথনিক ফুড বুলি কৈছো বা যিটো ইণ্ডিজিনাছ ফুড বুলি কৈছো। ইণ্ডিজিনাছ ফুড বিলাক হ'ল ফুড হয় সাধাৰণতে, প্ৰচেছ নহয়। প্ৰচেছ ফুড বিলাক আমি সাধাৰণতে ৱেষ্টাৰ্ণ ফুড বুলি কওঁ। আমাৰ পেটৰ ভিতৰত থকা মাইক্ৰবায়মছ খিনি, বেক্টেৰিয়া খিনি, সেইখিনি প্ৰবায়'টিক বুলি কয় সাধাৰণতে। আৰু প্ৰবায়'টিকৰ কাৰণে যিখিনি খাদ্য সেইখিনি হৈছে প্ৰিবায়'টিক। প্ৰিবায়'টিক ইজ কাইণ্ড অফ এ এনজাইম বা ফাইবাৰ, আমাক খুব ফাইবাৰ লাগে। আমি কি হৈছে, আমি লাহে লাহে ৰিফাইন বস্তু খোৱা আৰম্ভ কৰিছো, আমি ইণ্ডিজিনিয়াছ হোল ফুড বিলাক খোৱা বন্ধ কৰিছো। সেইকাৰণে কি হৈছে, মাইক্ৰবায়মছ খিনি তেলটো হজম কৰিবৰ কাৰণে তাৰ লগতে যিখিনি ফাইবাৰ লাগে সেই ফাইবাৰখিনি আমি দিয়া নাই। আমি ভাত খাওঁ, আমাৰ মেইন ষ্টেপ, আমাৰ মুখ্য খাদ্য আমাৰ অসম নৰ্থ ইষ্টৰ ভাত। ভাতটো আমি আগতে যদি মন কৰে, বহুত ৰাইজে মোৰ লগত এগ্ৰিও কৰিব, আগতে ঢেঁকীত খুন্দা চাউলটো আছিলে। ঢেঁকীত খুন্দা চাউলটো আজিকালিও মানুহে কয় যে ডায়েবেটিছৰ কাৰণে মৌ ঔষধ। ঢেঁকীত খুন্দা চাউল খালে, ভাত চাউলৰ ভাত খালে মানুহৰ ডায়েবেটিছ নহয়। কিয়? কাৰণ আমাৰ সেই চাউলটো ৰিফাইন নহয়, তাত আমি পলিছ কৰা নহয়, তেতিয়া চাউলটোৰ যিটো এটা চাউলটোৰ ওপৰত এটা আমাৰ খুব ধুনীয়া এটা ফিল্ম থাকে, ফাইবাৰ ফিল্ম থাকে। সেই ফিল্মটো হৈছে আমাৰ প্ৰিবায়'টিক। কাৰ্বহাইড্ৰেট পেটত গৈছে, কাৰ্বহাইড্ৰেট ডাইজেষ্ট কৰিবলৈ আমাৰ খাদ্যটোৰ লগতে আমি এটা পেটৰ ভিতৰত আমি প্ৰিবায়'টিক এটা পঠাই দিছো। এতিয়া কি হৈছে, আমি ছেকেণ্ড যিটো প্ৰব্লেম আমি ক্ৰিয়েট কৰি লৈছো, এই এনেকুৱা ধৰণৰ কিছু ৰিফাইন ফুডত আমি গৈ আছো আৰু আমি প্ৰিবায়'টিক কনজামশ্যনটো কম কৰিছো। আৰু সেই লাহে লাহে কি হৈছে, আমাৰ যিটো গাট মাইক্ৰবায়মৰ বেলেঞ্চটো সিহঁতি লাহে লাহে সিহঁতি কি হৈছে, ষ্টাৰ্ভিং কৰিছে। যদিও আমি মেডিচিনেল প্লাণ্ট খাইছো, মেডিচিনেল হাৰ্ব খাইছো, ভেজিটেবল খাইছো, তাৰ পৰা যিখিনি আহৰণ কৰিব লাগে ভিটামিন সেইখিনি আমি পোৱা নাই। থাৰ্ড প্ৰব্লেমটো আমি ক্ৰিয়েট কৰিছো, কিছুমান আমি প্ৰিজাৰ্ভেটিভ দিয়ে বস্তু খাইছো। এতিয়া কি হয়, যিবিলাক ৱেষ্টাৰ্ণ ফুড বিলাক ছেল্ফ লাইফ বৃদ্ধি কৰিবৰ কাৰণে আমাৰ প্ৰিজাৰ্ভেটিভ দৰকাৰ, নহ'লে কি হয়, বেক্টেৰিয়াই হেৰি কৰে, এটেক কৰে। বেক্টেৰিয়া এটেক কৰা মানে সেইটো ডেষ্ট্ৰয় হৈ যায় বুলি কয়, তাত বেলেগ এটা গোন্ধ আহে, হেৰি হয়। আচলতে মানে এটা হাঁহি উঠা কথা, যিটো খাদ্য বেক্টেৰিয়াই নেখায় সেইটো খাদ্য আমি খাই আছো, আৰু সেই খাদ্যটো যিখিনি প্ৰিজাৰ্ভেটিভ আছে সেই প্ৰিজাৰ্ভেটিভখিনি বেক্টেৰিয়া মাৰিবলৈ আমি ইউজ কৰিছো, আৰু সেই বেক্টেৰিয়া মৰা খাদ্যখিনি আমি খাই পেলাই আমাৰ পেটৰ ভিতৰত হৈছে আমাৰ বেক্টেৰিয়াখিনি মাৰিছে। চ' লাহে লাহে আমাৰ যিটো ইকলজি, আমাৰ মাইক্ৰবায়মৰ যিটো ইকলজি, সেইটো ধ্বংস হৈছে। শৰীৰত মানে আমাৰ যিটো ফিল গুড হৰমন বুলি কয়, ফিল গুড হৰমন, যি বস্তুটো আমাক ছেটিছফাই কৰে, সেই ছেটিছফাই কৰা হৰমনটো আমাৰ পেটৰ পৰা আৰম্ভ হয়। মানে ডপামাইন, 50% ডপামাইন আমাৰ পেটৰ পৰাই যায়। চ' এটা চিম্পল কথা মন কৰিব, যিদিনা আমাৰ পেটটো খুব মানে অশান্তি হৈ থাকে, ৰাতিপুৱা পায়খানা সলোচা নহ'ল, দিনটো আমাৰ ক্ৰেংকি হয়, দিনটো অশান্তি লাগি থাকে, কনষ্টিপেশ্যন থকা মানুহে নিজে বুজি পাব কিমান অসহ্যকৰ হয় দিনটো, মানে কাৰো লগত কথা পাতিব মন নাযায়। চ' কথাটো কি হৈছে, এটা আমি এটা একদম লেমেন পইণ্ট অফ ভিউত যদি আমি বস্তুটো মানে ৰিজাই লওঁ, যে পেট ভাল নাথাকিলে আমাৰ মুড ভাল নাথাকে। চ' পেটটো কেলে ভাল নাথাকে, আপোনালোকে গম পালে যে মাইক্ৰবায়মৰ বেলেঞ্চটো আমাৰ মানে ভাল নহ'লে পেটটো ভাল নাথাকে, আৰু সেইটোৱে গৈ পেলাই লাহে লাহে আমাৰ মুখটো ভাল নকৰে। ইণ্ডিজিনাছ ইজ নট হাইব্ৰিড ন, মানে হাইব্ৰিডখিনি আমি এৰিব লাগিব, আমি ৰিফাইণ্ড এৰিব লাগিব, আৰু যিমান পাৰোঁ আমি মানে কি হয় হোল গ্ৰেইন। আৰু কিছুমান আৰু এটা কনচেপ্ট মানে আজিকালি খুব চলিছে, কয় যে এনি কাইণ্ড অফ মেন মেড ফুড ইজ বেড। এনি কাইণ্ড অফ আমাৰ নেচাৰেল বস্তু ভাল, মেডিচিনেল। আমাৰ গোটেই নৰ্থ ইষ্টত যিমানখিনি আমি হাৰ্বছ আছে, যিমানখিনি লিফি ভেজিটেবল আছে, যিমানখিনি ফল মূল আছে, গোটেইখিনি আমাৰ হৈছে মেডিচিনেল। এতিয়া মেডিচিনেল বস্তুখিনি যদি আমি এটা কণ্ট্ৰলত ইউজ নকৰোঁ, তেতিয়াহ'লে কি হ'ব, এটা হেপাটটক্সিক এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব, হেপাটটক্সিনছ ক্ৰিয়েট কৰিব। আমাৰ এটা ছিষ্টেম আছে যিটো কয় যে ৰাতিপুৱা ৰজাৰ নিচিনা খাব লাগে, দুপৰীয়া এভাৰেজ খাব লাগে, ৰাতি ভিখাৰীৰ নিচিনা খাব লাগে। সেই ইণ্ডিজিনিয়াছ টকবিলাক, ইণ্ডিজিনিয়াছ বিলিফবিলাক, ইণ্ডিজিনিয়াছ খাদ্যৰ যিটো অভ্যাস, যেনেকে আমি হোল গ্ৰেইন খাওঁ, খুব বেছি আমি ফ্ৰাইড ডিপ ফ্ৰাইড নাখাওঁ, সেনেকুৱা খাদ্যবিলাক আমি এডপ্ট কৰিব লাগে লাহে লাহে। কোভিডত আমাৰ চবতকৈ ডাঙৰ কথাটো হৈছে আমাৰ খুব বেছি আমি এণ্টিবায়'টিক খাইছো। এণ্টিবায়'টিক খাই দিয়াৰ লগে লগে আমাৰ একেই কথা মানে চিধা গৈ পেলাই পেটত আমাৰ হেৰি হয়, মানে গাত মাইক্ৰবায়মখিনি আমাৰ ডিছবেলেঞ্চ কৰি দিছে। মানে প্ৰতিটো মেডিচিন যেতিয়া আমি খাওঁ, তাৰ ছাইড ইফেক্টখিনি যদি আপোনালোকে পঢ়ি চায়, তাত ছাইড ইফেক্ট সাধাৰণতে লিখা থাকে মূৰ ঘূৰায়,
বা ডায়েরিয়া হ'ব পাৰে বা ডিজিনেছ আহিব পাৰে এনেকুৱা ধৰণৰ। তাৰমানে কি হৈছে, এই দৰৱখিনিয়ে গৈ পেলাই ক'ত ইফেক্ট কৰিছে, চিধা গৈ পেলাই আমাৰ মাইক্ৰ'ৱেভত ইফেক্ট কৰি দিছে। আমি হাতে খাদ্য খোৱাৰ এটা আমাৰ অভ্যাস, সেই অভ্যাসটো মই ৰাইজক কওঁ কণ্টিনিউ ৰাখক। চামুচে খোৱা সেইটো আমাৰ মানে ইণ্ডিজিনাছ ফুড পেটাৰ্ণ নহয়, মানে ফুড ইটিং পেটাৰ্ণ নহয়। কাৰণ কথাটো কি হৈছে, এতিয়া হাতেৰে খাবলৈ কেলে গৈছোঁ, হাতখন চফা কৰি পেলাই খোৱাৰ পাছতো চাবোনে যদি আমি হাতখন ধুওঁ বা পৰিষ্কাৰ পানী যদি আমি হাতখন ধুওঁ, তেতিয়াও কিছুমান মাইক্ৰ'ব আমাৰ বেক্টেৰিয়াজ আমাৰ হাতত থাকি যায়, নমৰে। আমি যেতিয়া খাওঁ হাতেৰে, সেই মাইক্ৰ'বছখিনি আমাৰ পেটলৈ যায়। তো সেইখিনি আমাক মানে যিটো গাত মাইক্ৰ'ৱেভৰ যিটো বেলেঞ্চ, সেইখিনি হোৱাত সহায় কৰে। যেতিয়া আমি চামুচখনে খাই দিওঁ, তেতিয়াহ'লে আমি মানে ইন এ ৱে আমি সেই বস্তুটোৰ পৰা আমি নিজকে ৰিফ্ৰেইন কৰি থৈছোঁ। নিজৰ মূলৰ বুলি কৈছোঁ, ধৰি লওক বাঁহ গাজৰ বস্তু, চয়াবিনৰ বস্তু, আমি চাউলৰ বস্তু, আমাৰ যিখিনি আমাৰ সাধাৰণতে সচৰাচৰ আমাৰ খেতিয়কে নিজৰ খেতিয়কে খেতি কৰে হাইব্ৰিড বস্তুবিলাক নহয়, হোল ফুডবিলাক খাওক। আৰু কিছুমান বস্তু যদি তেখেত চিয়'ৰ হয় যে এইটো মানে সম্পূৰ্ণ হাইজিন, কেঁচাকে খাবলৈ চেষ্টা কৰক। যদি হাইজিন ফেক্টৰত অকণমান তেখেতৰ ডাউট আছে, তেতিয়াহ'লে সেইটো মানে গৰম পানীত ধুই বা অকণমান বইল কৰি পেলাই খাওক। বইল কৰি খোৱাৰ মেইন উদ্দেশ্য এইটোৱেই, বাহিৰৰ পৰা মানে মানে এক্সটাৰ্নেল যিখিনি বেক্টেৰিয়াজ, হাৰ্মফুল বেক্টেৰিয়াজ, সেই বেক্টেৰিয়াজখিনি আমি সাধাৰণতে বইল কৰি পেলাই আমি অলপ নিষ্ক্ৰিয় কৰি দিওঁ। নৰ্মেল খাদ্য খোৱাৰ লগতে আমি ইণ্ডিজিনাছ ৱেট যিখিনি আমি এনহেন্স কৰিলেও নিউট্ৰিশ্যন, সেনেকুৱা খাদ্যখিনি বিচাৰি বিচাৰি আপোনালোকে খাওক। এতিয়া আমাৰ প্ৰথম ফ্লেক্সিপ প্ৰডাক্টটো হৈছে হেৰি ব্লেক গাৰ্লিক, মানে বিকজ অফ নহৰুটো ৰংটো কলা হৈ যায় কাৰণে মানে ব্লেক গাৰ্লিক বুলি কয়। দুটা টাৰ্মিনলজি ইউজ কৰোঁ আমি, গাৰ্লিক চকলেট বুলি কওঁ আজিৰ দিনত, আৰু এইটো আমি কেণ্ডি গাৰ্লিক বুলি কওঁ। ইট ইজ বিকজ অফ ইটছ টেষ্ট ন। এতিয়া নহৰু এটা, বগা নহৰু এটা, কেঁচা নহৰু এটা মানুহে খাই দিলে খুব পুৰে, এলিচিড থকাটো কাৰণে মুখখন গোন্ধায়। আমাৰ কলা নহৰুটো খালে মুখখন নগোন্ধাই, নুপুৰে, আৰু এটা কেণ্ডিৰ নিচিনা টেষ্ট, টেঙা মিঠাই এটা টেষ্ট, সেইকাৰণে আমি কেণ্ডি গাৰ্লিক বুলি কৈছো। তাত কমচে কম 16 বিঘমান মিনাৰেল আছে, তাতে ভিটামিন চি, ভিটামিন ডি আৰু ভিটামিন বি, বিৰ কিছুমান ভাগ আছে B9ৰ লগে। চ' এই মিনাৰেলছখিনি গোটেই মিলি পেলাই এটা মানে ফাংচনেল ইনগ্ৰিডিয়েণ্ট হিচাপে চাইণ্টিষ্টবিলাকে এনাউন্স কৰিছে যে এইটো এটা ফাংচনেল ইনগ্ৰিডিয়েণ্ট। কম্বুচা ইজ ভেৰি ইউনো লাইক প্ৰিবায়'টিক এণ্ড প্ৰ'বায়'টিক ৰিচ প্ৰডাক্ট। চ' কম্বুচাটো মানে এটা লাইফষ্টাইলত ধুনীয়াকৈ এডাপ্ট কৰে, পিজা বাৰ্গাৰ লগত ধুনীয়াকৈ এডাপ্ট কৰি যাব। চ' ছেকেণ্ড প্ৰডাক্ট আমি ট্ৰাই কৰিছোঁ দুপৰীয়া সময়টোত, এটলিষ্ট পিজা বাৰ্গাৰটো খালেও যাতে সেই বস্তুটো আমি নিউট্ৰিশ্যনেলি এনহেন্স কৰি দিওঁ উইথ ব্লেক গাৰ্লিক এণ্ড কম্বুচা। থলুৱা প্ৰতিষ্ঠান নামটো কিয় দিলোঁ, আৰু ইণ্ডিজিনিয়াছ ফুডৰ বিষয়ে মই অলৰেডি ডিফাইন কৰি আহিছোঁ। থলুৱা প্ৰতিষ্ঠানৰ অৰ্থটো হৈছে যে নেটিভ, নেটিভ এণ্টাৰপ্ৰাইজ আৰু নেটিভ ফুড প্ৰেক্টিচ প্ৰটেকৰ বেলেগ। আমি থলুৱা প্ৰতিষ্ঠান বুলি যদিও আৰম্ভ কৰিছোঁ ইনিচিয়েলি পৰা অসমৰ প্ৰডাক্টখিনি লৈ আৰম্ভ কৰিছোঁ, কিন্তু আমাৰ কৈছোঁ যে নেটিভ ফাংচনেল ফুড, এনি কাইণ্ড অফ নেটিভ ফাংচনেল ফুড যিখিনিক আমাৰ গাট মাইক্ৰ'বায়মটোক ডিছবেলেঞ্চ নকৰে। মোৰ যিটো টাৰ্গেট ছেগমেণ্টৰ মানুহ, তেখেতসকলৰ গাট মাইক্ৰ'বায়ম চিষ্টেমটোক ডিছবেলেঞ্চ নকৰে, সেনেকুৱা খাদ্য যদি আমি লাইফ ষ্টাইলত এড কৰি দিব পাৰোঁ, আমাৰ নেটিভ কালচাৰৰ পৰা নাপাই পেলাই যদি বেলেগ নেটিভ কালচাৰ এটা পাওঁ পাওঁ, কিন্তু সেই বস্তুটো নেটিভ হ'ব লাগিব। যেনেকে আমি ষ্টেভিয়া, হোৱাই উই আৰ কনচিডাৰিং ষ্টেভিয়া, ষ্টেভিয়া ইজ এ নেটিভ প্ৰডাক্ট অফ পাৰাগুৱে, সেইটো ট্ৰাইড এণ্ড টেষ্টেড বস্তু। আমি সেইকাৰণে থলুৱা, থলুৱা অসমৰ পৰা, অসমৰ চেণ্টিমেণ্ট এটা আছে কাৰণে নামটো থলুৱা লৈছোঁ। যদি ইংৰাজীত হ'লেহেঁতেন আমাৰ কোম্পানীৰ নামটো হ'লেহেঁতেন নেটিভ এণ্টাৰপ্ৰাইজ। গুড ফুড গুড মুড।